হ্যালো গাইস, আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। মই আজি এটা বেলেগ টাইপৰ আৰ্ট কৰিব ওলাইছোঁ। মানে আপোনালোকে প্ৰায় জানেই চাগে, মই বিশেষকৈ পেপাৰ আৰ্ট আৰ্ট কৰোঁ। মানে ৱালত তেনেকৈ মই ৱাল পেইণ্টিং কৰি পোৱা নাই, কিন্তু তথাপিও মই আজি ইয়াতে এটা 3D টাইগাৰ এটা আঁকিব ওলাইছোঁ। চাওঁ আঁকি কেনেকুৱা হয়। আৰু মেইন কথা, মোৰ ৰিস্কটো লৈছোঁ মোৰ ৰুমতে, কেনেকুৱা হয় চাওঁ বাৰু। ৰিস্কটো বাৰু মই নিজে লৈছোঁ মোৰ ৰুমতে, চাওঁ কেনেকুৱা হয়। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব, যদি পেইণ্টিংটো ভাল লাগে লাইক কমেণ্ট ছাবস্ক্রাইব কৰিব নাপাহৰিব। ধন্যবাদ গাইজ। আপোনালোকে দেখিছে মই আউটলাইনটো বনালোঁ, আউটলাইনটো হৈ গ'ল। মই এতিয়া ইয়াতে কালাৰ কৰিব লাগে, আপোনালোকৰ ওচৰৰ পৰা অলপ দেখাই দিছোঁ, হয়তো ভালকৈ ধৰিব পৰা নাই আপোনালোকে। মই এতিয়া ইয়াতে কালাৰ কৰিম, আৰু মই বজাৰৰ পৰা এইখিনি কালাৰ লৈ আহিছোঁ। ইয়াতে আছে আপোনাৰ ৰঙা ৰং, সেউজীয়া, হালধীয়া, আৰু এটা আছে আপোনাৰ ক'লা ৰং। ইয়াতে আৰু এইকেইটা কালাৰ মিক্স কৰি কৰি আৰু বেলেগ কালাৰ বনাব লাগিব, হ'ব বাৰু সেইটো। আৰু ব্ৰাছ আনিছোঁ, এডাল নতুনকৈ এডাল আনিছোঁ, ডাঙৰ ব্ৰাছ, আৰু এডাল মোৰ আগৰে আছিলে। এইখিনি হ'ল, এতিয়া মোৰ কালাৰ হৈ গ'ল। আৰু এইটো চাওক, সেইটো ষ্টেণ্ডটো মই আগতে বনাইছিলোঁ, আৰু ইয়াৰ ওপৰতে এটা সৰুকৈ ষ্টেণ্ড লগাই, এইটো লগৰ ল'ৰা এটা তাত আছে, সেইটো অহাকালি বাৰু আনিম, আজি এইটো দিয়ে কাম চলাই দিম। এনেকৈ বনাই লৈছোঁ আৰু কাগজে বনাই লৈছোঁ। এতিয়া মোবাইল সোমোৱাই দিম, এইটো মোবাইল, এতিয়া মোবাইলটো এনেকৈ ইয়াতে সোমোৱাই দিম, আৰু ভিডিঅ' তেনেকৈ হ'ব। আৰু মোৰ ছবিটো আছে আপোনাৰ 3D ড্ৰয়িংটো হ'ব বিচনাৰ ওপৰত, তাতে হ'ব। অ'কে, মই এতিয়া ষ্টাৰ্ট কৰোঁ বাৰু, আপোনালোকে চাই থাকিব ড্ৰয়িংটো, মই ভিডিঅ'ত দেখাই থাকিম বাৰু। ভিডিঅ'টো শেষলৈ আপোনালোকে চাব, যদি ভাল লাগে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু ড্ৰয়িংটো কেনেকুৱা লাগিছে কমেণ্ট বক্সত জনাব। ধন্যবাদ। Thank you.
ফাইনেলি আর্টটো কমপ্লিট হল, বহুত দিনৰ কষ্টৰ ফল আজি পাইছো, বহুত ভাল লাগিছে মনটো। যেতিয়া আপোনালোকেও ভাল কাম এটা বহুত দিনৰ পৰা কৰিম কৰিম বুলি ভাবি থাকে আৰু যেতিয়া সেইটো কাম হৈ উঠে, যেতিয়া সেইটো ভাল ফল এটা পায়, তেতিয়া আপোনালোকৰ মনটো নিশ্চয় ভাল লাগে। সেইটো ফিল আজি মোৰ হৈছে, মোৰ আজি মনটো বহুত ভাল লাগিছে, কাৰণ মই এই আৰ্টটো বুলিয়ে নহয়, 3D আৰ্ট এটা কৰা মোৰ বহুত ইচ্ছা আছিল আগৰ পৰা, গতিকে মই আজি আঁকি শেষ কৰিব সক্ষম হ'লোঁ। গতিকে মই আজি বহুত হেপী, বহুত ভাল লাগিছে মনটো। আৰু এই আৰ্টটো মই দিনৰ ভাগত আঁকিবলৈ টাইম নাপাওঁ, সেইটো কাৰণে মই ৰাতি ৰাতি আঁকি আৰ্টটো কমপ্লিট কৰিছোঁ। আৰু নতুন এটা অনুভৱ আপোনালোকক বুজাব নোৱাৰোঁ, যি কি নহওক মনৰ আশা এটা পূৰ হৈছে আজি। আৰু এই আৰ্টটো কেনেকুৱা হৈছে আপোনালোকে কমেণ্ট বক্সত জনাব। আৰু এই ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে অশেষ ধন্যবাদ। বাই বাই।